বিৰোধীৰ প্ৰধানমন্ত্ৰী কোন হ'ব? ৰাহুল গান্ধী, মমতা বেনাৰ্জী নে লালু প্ৰসাদ যাদৱ? প্ৰধানমন্ত্ৰী হিচাপে কাক প্ৰজেক্ট কৰিছে বিৰোধীয়ে? পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, যাক কোৱা হয় অগ্নিকন্যা বুলি। বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱ আৰু সুনিয়াতনয় ৰাহুল গান্ধী। চৰকাৰ গঠন কৰিব পৰাকৈ যদি বিৰোধীয়ে মেজিক নাম্বাৰ লাভ কৰে, অৰ্থাৎ 272খন আসন যদি বিৰোধীয়ে লাভ কৰে, তেন্তে দেশৰ প্ৰধানমন্ত্ৰী কোন হ'ব? পৰৱৰ্তী প্ৰধানমন্ত্ৰী সন্দৰ্ভত কি কয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? বৰপেটা লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাই এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিৰোধী পক্ষই কাক প্ৰধানমন্ত্ৰী পাতিব সেই কথা কোনেও নাজানে। মমতা বেনাৰ্জী মমতা বেনাৰ্জী, ৰাহুল গান্ধী ৰাহুল গান্ধী, লালু যাদৱ লালু যাদৱ। তেওঁলোকৰ নিজৰ ভিতৰতো কোনো মিল নাই। ইজনে সিজনক সিজনে সিজনক কোনেও কাকো সমৰ্থন নকৰে। আমাৰ চৰকাৰ বনাবলৈ 252টা ছিট লাগে, কিন্তু কংগ্ৰেছ দলে 252টা ছিটত ইলেকশ্যন খেলিবই পৰা নাই। নিৰ্বাচনী সভাত বিৰোধীক এনেদৰে কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে লগতে ক'লে, কোভিডৰ সময়ত কংগ্ৰেছ শাসনত থকা হ'লে দেশত দুৰৱস্থা হ'লহেঁতেন। নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধী আজি কোভিডৰ সময়ত আমাৰ দেশৰ প্ৰধানমন্ত্ৰী। যদি নৰেন্দ্ৰ মোদী নাথাকি যদি ৰাহুল গান্ধী থাকিলেহেঁতেন, আমাৰ দেশখনৰ সেই সময়ত কেনেকুৱা দুৰৱস্থা হ'লহেঁতেন। বজালীৰ নিৰ্বাচনী সভাত অগপ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাই এনেদৰেই বহু মন্তব্যৰে বিৰোধীক তুচ্ছতাচ্ছিল্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শুক্ৰবাৰে দিনটোতেই বজালীৰ উপৰিও মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলালে পাকা বেতবাৰী, বিজনী আৰু কোকৰাঝাৰৰ চালাকাটা। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।